প্ৰতিটো সন্তানে কিন্তু নিজৰ নিজৰ ভাগ্য লৈ আহিছে ইতিমধ্যে ধৰি ললো এখন ঘৰত চাৰিটা সন্তান আছে চাৰিটা সন্তানে একে খাইছে একে পিন্ধিছে ডাঙৰ হৈছে তাৰপিছত আমি বাস্তৱ ক্ষেত্ৰত দেখা যাওঁ যে সন্তান বিভিন্ন ধৰণৰ কোনোবা যদি ডাক্তৰ হ'ল কোনোবা কিন্তু সেই ঘৰৰ সন্তান চোৰো হ'ব পাৰে এতিয়া মোৰ প্ৰশ্নটো হ'ল যে আমি আমাৰ পৰিয়ালৰ অভিভাৱকসকলে সন্তানৰ ওপৰত বেছি দাবীদাৰ হৈছোঁ নেকি অৰ্থাৎ মই যিটো হোৱা নাছিলোঁ মই জোৰকৈ সন্তানৰ পৰা সেইটো ল'বলৈ চেষ্টা কৰিছোঁ নেকি তাৰ কাৰণ এনেধৰণৰ এটা বিশৃংখলতা আহিছে নেকি সন্তান বিচ্ছুৰিত হৈছে আহিছে নিশ্চয়কৈ আহিছে এই সন্দৰ্ভতে মই কওঁ আজি ৰাতিপুৱাই মোলৈ এটা ফোন কল আহিছে একেধৰণৰ সন্দৰ্ভত যে মোৰ ছোৱালী যদি মই কৈছোঁ তই অমুকত পঢ়িব নালাগে তাই তই অমুকত পঢ়িবই মই কি কৰোঁ আপুনি যিটো ক'লে হয়নে ঘৰৰ সন্তানে কৈ আছে মই আৰ্টছ পঢ়িম দেউতাক মাকে কৈছে নহয় তই ডাক্তৰ ইঞ্জিনিয়াৰ বনিবই লাগিব সি কৈছে নহয় মই কোনোবা মিডিয়া চেনেলৰ এডিটৰ বনিম নহ'লে মই কোনোবা ভাল সাহিত্যিক বনিম নহ'লে মই প্ৰফেচৰ বনিম মই এডভকেট বনিম বাপেক মাকে কৈছে নহয় মোৰ ছ'চিয়েল ষ্টেটাছৰ কথা আছে তই ডাক্তৰ ইঞ্জিনিয়াৰ বনিবই লাগিব আচ্ছা এইখিনিতে কওঁ যিসকলে যিসকল দৰ্শকে চাই আছে খুব গুৰুত্বপূৰ্ণ কথা প্ৰতিটো শিশুৱে নিজৰ সংস্কাৰ লৈহে আপোনাৰ ঘৰলৈ আহিছে প্ৰথম কথাটো হৈছে শিশুক যেতিয়া লালন পালন কৰি ডাঙৰ দীঘল কৰিব প্ৰতিটো শিশুক ডাঙৰ দীঘল কৰোঁতে নিজকে ট্ৰাষ্টি হিচাপে ৰাখি কিন্তু ডাঙৰ দীঘল কৰিব কাৰণ আমাৰ আজি আমাৰ সমাজত আছে যে শ্ৰীকৃষ্ণক কোনে জন্ম দিছিল পালন কোনে কৰিলে হয়নে পালনকৰ্তা যশোদা তেওঁতো বহুত হাৰাশাস্তি খাইছিল তেওঁৰ পৰা কিন্তু কেতিয়াবা জানো তেওঁৰ প্ৰতি কৃষ্ণৰ প্ৰতি জানো প্ৰেম কমিছিল কমা নাছিল ন তেওঁ যি কৰিব বিচাৰিছিল তাকেই তেওঁ কৰিবলৈ দিছিল ঠিক একেদৰে সন্তান মোৰ ঘৰলৈ আহিছে কিন্তু কোনে পঠাইছে সন্তান মোৰ ঘৰলৈ আহিছে কিন্তু কোনে পঠাইছে তেওঁ পঠাইছে জন্মৰ ওপৰত আমাৰ নিয়ন্ত্ৰণ আছে নেকি আপুনি কওকচোন দুটা বস্তুৰ ওপৰত আমাৰ নিয়ন্ত্ৰণ নাই সেয়া কিন্তু তেওঁৰ মতেই হ'ব তেওঁ আছেতো পৃথিৱীত এতিয়াও পৰমাত্মা আছে গতিকে পৰমাত্মাৰ নিৰ্দেশত আপোনাৰ ঘৰলৈ যি সন্তান আহিল তেওঁ কিন্তু আপোনাৰ ঘৰলৈ সন্তান আলহী হৈহে আহিছে তেওঁ কিন্তু নিজৰ ডেষ্টিনী নিজৰ সংস্কাৰ নিজৰ গোটেই লক্ষ্য ফিক্স কৰি আহিছে আহি ডাঙৰ হোৱাৰ লগে লগে তেওঁ যি ডেষ্টিনী লৈ আহিছে তেওঁৰ ব্যক্তিত্বত প্ৰকাশ পাবলৈ আৰম্ভ কৰিছে সেইবাবে এখন ঘৰত পাঁচটা সন্তানেই কিন্তু প্ৰকৃতাৰ্থত বাপেক মাকৰ পৰা ঠিকেই লালন পালন পায় অৰ্থনৈতিকভাৱেও ঠিকেই তেওঁলোকে ছাপৰ্ট পায় কিন্তু হৈ উঠিব নোৱাৰে কিয় এটা যদি খুব ভাল পজিশ্যনলৈ গুচি যায় এটা কিন্তু একেবাৰে কৰিব এটা যদি মানসিক মানে স্মৃতিশক্তি যদি এটা খুব ভাল এটা ডাউন তেতিয়া পিতৃ মাতৃয়ে কয় আৰে মইতো দিয়াত একো কৃপণালি কৰা নাই কিহৰ কাৰণে বাৰু সিহঁতে বাৰু কিয় সমান নহয় আজিও কয় হয়নে নহয় গতিকে পিতৃ মাতৃসকল সতৰ্ক হ'বলৈ হ'ল প্ৰতিটো সন্তানে কিন্তু নিজৰ নিজৰ ভাগ্য লৈ আহিছে ইতিমধ্যে মই এইখিনিতে এটা প্ৰসংগ উত্থাপন কৰিব বিচাৰিছোঁ এখন ঘৰত চাৰিটা সন্তান এজন সন্তান একেবাৰে দেৱস্বৰূপ শান্ত আনন্দস্বৰূপ সকলো সময়তে সন্তুষ্ট হৈ থাকে যি দিয়ে তাকেই খায় নহয় জানো কোনো কমপ্লেইন নাই আৰু এজন হৈ গ'ল তেওঁৰ কমপ্লেইনেই কমপ্লেইন মই অমুক নাখাওঁ তমুক নাখাওঁ তমুক নাখাওঁ তেওঁক লৈ দেউতাক মাকে কেতিয়াবা কয় আৰে মোৰ ডাঙৰটো এনেকুৱা কিয় জানো সৰুটো এনেকুৱা তাৰে কোনোবা এজনে আকৌ মদ্যপান কৰে ড্ৰাগছ এডিক্টেড হয় যিটো সংস্কাৰ কিন্তু এইটো পৰিয়ালত নাই হয়নে এইটো পৰিয়ালত নোহোৱাকৈ কিন্তু ড্ৰাগছ সেৱন কৰে মদ্যপান কৰে বেয়া সংগৰ লগত গুচি যায় আৰু কোনোবা যেন গৈ পেলাই আকৌ বেলেগ ধৰণৰ আধ্যাত্মিক জগতৰ লগতো বিলীন হৈ যায় তাৰমানে এখন ঘৰতে চাৰিটা চেম্পল ক'ৰ পৰা আহিল সেয়া পূৰ্বজৰ পৰা লৈ অহা সংস্কাৰ কিন্তু দাদা দেই পূৰ্বজৰ পৰা লৈ অহা সংস্কাৰ পিতৃ মাতৃয়ে কেটচ কৰিব জানিব লাগিব ই তাৰমানে এই সংস্কাৰ লগত লৈ আহিছে যিজনে মদৰ প্ৰতি আসক্তি বেছি যিজনৰ ড্ৰাগছৰ প্ৰতি আসক্তি বেছি পিতৃ মাতৃয়ে চিন্তা কৰিব লাগিব সেই সময়তে যে এই সংস্কাৰ সি এই জনমত মোৰ ঘৰৰ পৰা হোৱা নাই কাৰণ কৈ থাকে নহয় মোৰ ঘৰটো এনেকুৱা একো নাই মোৰ ঘৰটো দেউতাক ককাকহঁতে মদ পান কৰা নাছিল কিয় মোৰ সন্তানে মদ পান কৰিছে সেয়া পূৰ্বজৰ পৰা লৈ অহা সংস্কাৰ গতিকে আমি যদি সেই সংস্কাৰটোক যদি এটা ভূত হিচাপে লওঁ ঘৰত ভূত এটা সোমাইছে তাক আমি উলিয়াব লাগে নাম্বাৰটো যদি এটা মহামাৰী হিচাপে লওঁ যেতিয়া কোভিড কালত আমাৰ কোভিড হৈছিলে তেতিয়া কিন্তু পৰম শত্ৰুৱে কিন্তু কোভিড হোৱা ৰোগীৰ কিন্তু খবৰ ৰাখিছিল আৰু ঘৰত যাৰ কোভিড হয়
তাক ইমানেই বেছি শুশ্রূষা কৰা হৈছিল হয়নে তাক ইমানেই বেছি শুশ্রূষা কৰা হৈছিল যে তেওঁক তা মানে কোনো ফালৰ পৰা কেৱল শাৰীৰিকভাৱেই নহয় মানসিকভাৱেও আমি কিন্তু সাংঘাতিক ধৰণৰে তেওঁক নিৰাপত্তা দি ৰাখিছিলোঁ যদি সেই মদ্যপানটোকে যদি এটা বিকাৰ ডাঙৰ মহামাৰী হিচাপে লওঁ এতিয়া মোৰ ঘৰত মহামাৰী হৈছে কোনে ট্ৰিটমেণ্ট কৰিব লাগিব তাকে নকৰি যদি ৰাতিপুৱা কি আশীৰ্বাদ দিছোঁ ক'ব নোৱাৰোঁ চাৰিটা ল'ৰাৰ ভিতৰত এইটো কিয় মদ আহি হ'ল কি আশীৰ্বাদ দিছোঁ কোনোবাই গৈ ক'ব নোৱাৰোঁ মোৰ চাৰিটা যোৱা ইমান ভাল এটা কিয় মদ আহি হ'ল কি আশীৰ্বাদ দি আছোঁ এইবিলাক অভিশাপ এটা এটা ডাঙৰ শক্তি আৰু যি আপুনি ক'ব যাৰ হৈ ক'ব ইমিডিয়েটলি তাক এটেক কৰিব আৰু তাক সেই যে সংস্কাৰটো বৃদ্ধি পথ সহায় কৰিব আৰু সেইবাবে আপুনি চাব যদি আগতে কম মদ্যপান কৰিছিল সি হয়তো বিয়াৰ পিছত হয়তো সন্তান জন্ম হোৱাৰ পিছত আৰু বেছি মদ্যপান কৰিবলৈ আৰম্ভ কৰিছে হৈছেনে তেনেকুৱা কি হৈছে তাৰমানে সেইকাৰণে প্ৰথম পদক্ষেপ হিচাপে পিতৃ মাতৃসকলেই হওক পৰিয়ালৰ সকলোৱে ঘৰত হৈ থকা কোনো মহামাৰীৰ কথা যেন বেলেগক কেতিয়াও প্ৰকাশ নকৰে আগৰ দিনত পিতৃ মাতৃসকলে কৈছিল যে ঘৰৰ কথা ঘৰতে ৰাখিবি ককাহঁতে কৈছিল ঘৰৰ কথা ঘৰতে ৰাখিবি নাপায় বেলেগত ক'বলৈ আজি আজি ঘৰখনত সৰু কিবা এটা হ'ব লাগে গোটেই বিশ্ব ব্ৰহ্মাণ্ডত ভাইৰেল হৈ যায় কি হৈছে কোনে কৰি আছোঁ সম্বন্ধত আছোঁ আমিয়ে চিকিৎসা কৰিব লাগিব আমিয়ে তেওঁক চিকিৎসা কৰি তেওঁক আমাৰ যি সহানুভূতি আমাৰ যি কৃপা দৃষ্টি নহয় জানো সকলোৰে তেওঁক যদি আমি যদি ভালকৈ চিকিৎসা কৰোঁ সেই বিকাৰ যি আত্মাই লৈ আহিছে সেই মানুহজনে ইয়াত এডপ্ট কৰা নাই কাৰণ আপুনি চাব মদ্যপান কেতিয়া কৰে তেওঁতো সৰুৰ পৰা মদ্যপান কৰা নাই কোনোবা এটা সময়ৰ পৰা আৰম্ভ কৰিছে হয়নে আৰু এটা কথা কওঁ আমাৰ জন্মৰ যিটো ৰহস্য হৈছে দাদা ৰহস্যটো এইটো হৈছে যে মই যদি এই জনমত মই যদি কোনো বস্তুৰ প্ৰতি যদি মোৰ আসক্তি আছে আৰু আসক্তিটো লৈয়ে যদি মই মৃত্যুবৰণ কৰিলোঁ অৰ্থাৎ মোৰ আত্মাই যদি শৰীৰ এৰিলে নেক্সটটো জনমত গৈ কিন্তু মই এই ড্ৰামাখন আকৌ প্লে কৰিম যিটো গীতাত আছে কৰ্মফল আছে ন যাক আমি কাৰ্মিক একাউণ্ট বুলি কওঁ যাক আমি কাৰ্মিক একাউণ্ট বুলি কওঁ সেইকাৰণে পৰিয়ালত আপুনি দেখিব বহু ডাঙৰ বহু পৰিয়ালত কোনোবা এজনৰহে কিবা দুৰাৰোগ্য ৰোগ হয় সকলোৰে নহয় কিন্তু হয়নে তাৰমানে সেয়া আত্মাই লৈ অহা সংস্কাৰ তাৰো উপায় আছে ইয়াতে ইয়াতে আমি সকলোকে পাৰফেক্ট পূৰ্ণাংগ ৰূপত আকৌ সংস্কাৰ পৰিৱৰ্তন কৰি আকৌ আমি যাত্ৰাত যাব পাৰোঁ একেবাৰে উপায় আছে সকলোৰে উপায় আছে সেই উপায় কেৱল আমি 21 দিন যদি ৰাজযোগ মেডিটেশ্যন কৰোঁ ৰাজযোগ মেডিটেশ্যনৰ দ্বাৰা আমাৰ ভিতৰত থকা সমগ্ৰ বিকাৰ ভস্ম হ'ব আৰু আমাৰ যি স্বকোৱালিটি স্বধৰ্ম সেই সকলোবোৰ আকৌ ইমাৰ্জ হ'বলৈ আৰম্ভ কৰিব 21 দিনৰ আগৰ ব্যক্তি 21 দিনৰ পিছৰ ব্যক্তিক যদি আপুনি আকৌ যদি কম্পেয়াৰ কৰি চাই বৃহৎ পাৰ্থক্য আপুনি অনুভৱ কৰিব